আৰে সমগ্র ঘটনার সন্দৰ্ভত আমাৰ হাতত আহি পৰিছে আন এক আপডেট বেলতলা বৃদ্ধ দম্পতি হত্যাৰ গুছৰত আকাশ চৌধুৰী লগতে আন দুজনক আটক কৰা হৈছে পাথৰকুৰীৰ পৰা সত্যেন্দ্ৰ সিংক আটক কৰা হৈছে ইফালে বৰবাৰীৰ পৰা পৰে চৌধুৰী আটক কৰা হৈছে ইতিমধ্যে কেয়াৰটেকাৰ আকাশ চৌধুৰী আটক কৰি আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে আৰক্ষীৰ ৰাজৰত আছে আকাশ চৌধুৰীৰ পত্নীও বৰুৱা দম্পতি নিৰ্ঘক হত্যাকাণ্ডত আটকৰ সংখ্যা ইতিয়ালৈকে তিনিজনলৈ বৃদ্ধি পাইছে আৰু ইতিমধ্যে এই ঘটনা সন্দৰ্ভত বিভিন্ন ধৰণৰ যিহেতু ক্লু আৰক্ষীৰ হাতত আহি পৰিছে নতুন নতুন মোৰ লৈছে সমগ্র ঘটনায় সন্দেহর আবর্তত এতিয়া সকলো আর আকাশ চৌধুরী যে কেয়ারটেকার 20 বছর ধরে আছিল কিছু সময় পূর্বে আকাশ চৌধুরীর ভাষ্য আপনাদের শুনেছে সে আকাশ চৌধুরীক কিন্তু আরক্ষী আটক করেছে সোধা পোছা অব্যাহত রাখিছে আর আকাশ চৌধুরীর সঙ্গে আকাশ চৌধুরী দুজনের নাম কৈছিল দুজন বন্ধুর নাম কৈছিল যে নিশার ভাগত আকাশ চৌধুরীর সঙ্গে আছিল গতি সেই সত্যেন্দ্র সিং আর পরেশ চৌধুরীকো আটক করা হয়েছে বর্তমান সোধা পোছা অব্যাহত রাখিছে আরক্ষী ইতিমধ্যে কেয়ারটেকার আকাশ চৌধুরীক আরক্ষীয়ে জেরা করেছে আরক্ষীর আদরত আছে আকাশ চৌধুরীর পত্নীও বরা দম্পতির নৃশংস হত্যাকাণ্ডত এতিয়ালৈকে আটকর সংখ্যা তিনিজনলৈ বৃদ্ধি পাইছে আৰু এতিয়া ৰাজ্যত বলিছে উপনিৰ্বাচনৰ গৰম বতাহ মৰিয়নিৰ পিছত এইবাৰ থাওৰাত মুখ্যমন্ত্ৰীয়ে চলালে বিশাল নিৰ্বাচনী প্ৰচাৰ সুশান্ত বৰগোহাঁইৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীয়ে দিলে কেইবাটাও প্ৰতিশ্ৰুতি উপনিৰ্বাচনলৈ মাজত মাত্ৰ তিনিটা দিন তুংগত উঠিছে নিৰ্বাচনী প্ৰচাৰ অভিযান সমষ্টিয়ে সমষ্টিয়ে উন্নয়নৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰীৰ উপনিৰ্বাচনৰ কাউণ্টডাউন আৰম্ভ হোৱাৰ লগে লগে ৰাজ্যত তুংগত উঠিছে প্ৰচাৰ অভিযান প্ৰতিশ্ৰুতিৰ বন্যা বয় সমষ্টিয়ে সমষ্টিয়ে প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মৰিয়নিৰ পিছত এইবাৰ থাওৰা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীগৰাকীয়ে একেদিনাই পাঁচখন নিৰ্বাচনী সভাত অংশ লৈ সুশান্ত বৰগোহাঁইৰ হৈ মুখ্যমন্ত্ৰীয়ে চলালে নিৰ্বাচনী প্ৰচাৰ ইখনৰ পিছত সিখন নিৰ্বাচনী সভাত ভোটাৰৰ কাষলৈ গৈ মুখ্যমন্ত্ৰীয়ে দিলে কেইবাটাও প্ৰতিশ্ৰুতি এইবাৰ ব্ৰহ্মপুত্ৰৰ বান নাহে আহিব উন্নয়নৰ বান সুশান্ত বৰগোহাঁই আৰু কুশল দুৱৰীয়ে মোক কৈছে যে ইটাখুলি ঘাটৰ ওপৰত এখন দলং বনাব লাগে যাতে ডিব্ৰুগড় আৰু শিৱসাগৰ জিলাৰ মাজত আমি এটা যোগাযোগৰ বিকল্প পথ এটা আমি বিচাৰি পাব পাৰোঁ নিতাই পুখুৰী কলেজত বিজ্ঞান শাখাৰ প্ৰৱৰ্তন হ'ব লাগে এই খেলপথাৰখনক এখন গ্ৰাম্য ষ্টেডিয়ামলৈ ৰূপান্তৰ কৰিব লাগে নিতাই চাৰিআলিৰ পৰা পাৰলিগুৰি বহুৱাবাৰী হৈ ৰজাবাৰীলৈকে পথচোৱা বহলীকৰণ কৰিব লাগে এই কথাবিলাক মোক উৎপল বৰাইও কৈছে সুশান্তই কৈছে কুশল দুৱৰীও কৈছে আপোনালোকে চিন্তা নকৰিব ইয়াতকৈও বহুত বেছি কাম আমি থাওৰাৰ কাৰণে কৰিম এই বছৰ বাজেটত ঘোষণা কৰাৰ দৰে আমি আৰু দুখীয়া পৰিয়ালক যাতে কোনো দুখীয়া পৰিয়াল অৰুণোদয়ৰ পৰা বঞ্চিত নহয় তাৰ বাবে আমি অৰুণোদয় আঁচনি দিয়াৰ আমি ব্যৱস্থা গ্ৰহণ কৰিম 600 কোটি টকা ব্যয়ৰে খুনাহুটিৰ ওপৰত দলং নিৰ্মাণৰ চিন্তা চৰ্চা কৰিছে ৰাজ্য চৰকাৰে লগতে চৰ্চা পৰি থকা প্ৰতিটো জনজাতীয় পৰিয়ালক মাটিৰ পট্টা দিয়া জনজাতীয় লোকৰ ভাষা কৃষ্টিৰ সুৰক্ষাৰ বাবে 100 কোটি টকা মোকলাই দিয়াৰ প্ৰতিশ্ৰুতিও দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ সমান্তৰালকৈ নিৰ্বাচনী প্ৰচাৰত নামিছে মন্ত্ৰী ৰঞ্জিত দাস তামোলপুৰৰ বজাৰে বজাৰে গৈ মিত্ৰজোঁটৰ প্ৰাৰ্থী জলেন দৈমাৰীৰ হৈ প্ৰচাৰ চলালে মন্ত্ৰীগৰাকীয়ে কিন্তু আমি বজাৰসমূহত কি থাকে আমাৰ দলৰ কাৰ্যকৰ্তা থাকে তেতিয়া বিক্ৰীতে দুটা থাকে কোনোবা ফিডবেকো পোৱা যায় আৰু সেইকাৰণে আমি কি কৰোঁ মই পাৰ্টিকুলাৰলি মই যেতিয়াৰ পৰা কেম্পেইন কৰি আছোঁ 2006 চনৰ পৰা য'তে নকৰোঁ কিয় মই বজাৰসমূহ সামৰি লওঁ ইতিমধ্যে 5খন বজাৰত ইতিমধ্যে আমি কেম্পেইন কৰিছোঁ আজি কুমাৰী কেইটা বজাৰত কেম্পেইন কৰিছোঁ আৰু তেনেকৈ বাকী দুদিনো মই বজাৰসমূহত কেম্পেইন কৰোঁ তাতে তেওঁলোকৰ মনৰ কথা পাতিব পাৰি আৰু আমি তেওঁলোকক এটা কথা কোৱাৰ সুযোগ দিয়া হয় যাৰ কাৰণে মই বজাৰসমূহত কেম্পেইন কৰোঁ মূল্য বৃদ্ধিক লৈ বজাৰ দেখা নোপোৱা যোগান মন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰৰ বাবেহে এতিয়া নামিছে বজাৰত যিকোনো প্ৰকাৰে ভোটাৰক আকৰ্ষিত কৰি সমষ্টি দখলৰ যুঁজত এতিয়া এনেদৰে নামিছে গেৰুৱা বাহিনী শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আৰু মুছলপুৰৰ পৰা মনোহৰ ৰাজবংশী ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট